নমস্কাৰ, শ্ৰীময় আজি খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়ংকাই। আজি আমি কথা পাতিম পেচেণ্ট ডিজাইনাৰ তথা এক্সেছ বাৰ ফেচিলিটেটৰ তনুজা চেত্ৰিয়াৰ সৈতে। এক্সেছ বাৰ কি ইতিমধ্যে আমি গম পাইছোঁ আৰু মই ভাবোঁ আপোনালোকে গম পাইছে যে আমাৰ মূৰত 32 পইণ্টছ থাকে আৰু সেই পইণ্টছবিলাকক এনাৰ্জি দিয়া হয় আৰু সেইটোৱে হৈছে এক্সেছ বাৰ, যাৰ দ্বাৰা আমাৰ বিভিন্ন যিখিনি বাধা থাকে বা সলনি হৈ যায় বা যিখিনি আমাৰ জীৱনত যিবোৰ ব্লকেজ থাকে সেইবোৰ সম্পূৰ্ণৰূপে খোল খাই যায় বা আমাৰ জীৱনলৈ পজিটিভিটি ঘূৰি আহে। গতিকে এক্সেছ বাৰৰ বিষয়ে আমি বহুত কথা পাতিছোঁ আৰু মই ভাবোঁ তাৰ আভাস আপোনালোকে পাইছে। কিন্তু এতিয়া এক্সেছ বাৰ বা এক্সেছ বাৰৰ পৰা আৰু কিবা আহিছে নেকি বা মানুহৰ জীৱনত কি কি চেঞ্জেছ হৈছে, কিমান মানুহ এতিয়া জড়িত হৈ পৰিছে, তাৰ পৰা আৰু কি কি সম্ভাৱনা আছে, এই সকলোখিনি ক'ব আজি তনুজা চেতিয়ে। মই কথা পাতিম তেওঁৰ সৈতে। তনুজা মা, স্বাগতম জনাইছোঁ। বহুত ধন্যবাদ প্ৰিয়ংকা। নতুন বছৰৰ শুভেচ্ছাও জনাইছোঁ, যিহেতু নতুন বছৰ এটাত আমি ভৰি দিছোঁ আৰু নতুন বছৰত আমাৰ প্ৰত্যেকৰে নতুন নতুন আশা লৈ পেলাই আমি এটা বছৰত ভৰি দিওঁ আৰু সেইখিনি আমি কৰিবলৈ যত্ন কৰোঁ। আৰু যিহেতু তোমাৰ যিখন ফিল্ড, তুমি এতিয়া ডিজাইনিঙত জড়িত যদিও তোমাক এতিয়া এক্সেছ বাৰ ফেচিলিটেটৰ হিচাপে আমি বেছিকৈ জানো আৰু তাতেতো নতুন নতুন হোপ সদায় মানুহৰ জীৱনত থাকে, পজিটিভিটি আহে। গতিকে নতুন বছৰটো মই ভাবোঁ আৰু পজিটিভ হ'ব লাগে। পজিটিভিটি আহিয়ে আছে, কাৰণ এতিয়া এক্সেছত বহুত মানুহ মই অলৰেডি মানে ট্ৰেইনিং দিছোঁ আৰু 100 ক্ৰছ কৰিলে, এতিয়া অলমষ্ট 130 হ'লগৈ। আৰু আমি প্ৰথম যেতিয়া ষ্টাৰ্ট তোমাৰ পৰা এক্সেছ বাৰ শুনিছিলোঁ তেতিয়ালৈকে কোনো জইন কৰাই নাছিল, কোনো জইন কৰা নাছিল, এক্সেছ বাৰটো নতুন অহাৰ পৰাই একজেক্টলি মই এক্সেছ বাৰৰ কথা শুনি আহিছোঁ আৰু এতিয়া অলৰেডি 100 ক্ৰছ কৰিছে। আৰু মই ভাবোঁ যে এইটো মানে খুব এটা ভাল কথা, কাৰণ যথেষ্ট নিউজ 18ৰ জৰিয়তে আজি তোমাৰ প্ৰগ্ৰেমৰ জৰিয়তে আজি বহুতখিনি এৱাৰনেছ আহিছে মানুহৰ আৰু এতিয়া যিখিনি মানুহ আহিছে তেওঁলোকৰ জীৱনত সাংঘাতিক ধৰণে পৰিৱৰ্তন আহিছে। আজি যদি তুমি কোৱা যে চাকৰি বাকৰিৰ ক্ষেত্ৰতে হওক বা কিছুমানৰ এনেকুৱা হৈছে যে বহুত দিন হয়তো প্ৰমোশ্যন পোৱা নাই আৰু এইবিলাকতো সাংঘাতিক ধৰণৰ ফিডবেক পাই আছোঁ, যিটো কাৰণে আৰু বহুত মানুহ আহি আছে। আমি কথা পাতিম আৰু কি কি আছে, নতুন কিবা কনচেপ্ট আহিছে নেকি, সেই সকলোখিনি কথা পাতিম। কিন্তু তাৰ আগতে কোৱা, নতুন বছৰটো প্লেনিং কি? নতুন বছৰটো তেতিয়া আৰু আচলতে নিজৰ, এতিয়া যিহেতু মই এগৰাকী ডিজাইনাৰ, গতিকে এতিয়া আমাৰ বহাগৰ বিহু আহি আছে, চ' মই যিহেতু বহুত মানুহৰ আপত্তি আছিলে যে মই বেছিকৈ এক্সেছত সোমাই গৈ আছোঁ, চ' এতিয়া লগতে মই কাপোৰৰ ডিজাইনিংখিনিও আৰু অকণমান আগুৱাই নিছোঁ। এতিয়া যিহেতু নতুন বছৰ বিহু আহি আছে, মাঘৰ বিহু বা বহাগৰ বিহুলৈকে আমাৰ পূৰা ফেষ্টিভ ছিজন এটা ষ্টাৰ্ট হৈ গৈছে, এটাৰ পিছত এটাকৈ আহি আছে উৎসৱ, গতিকে বিয়াৰ ছিজনো হয়, বিয়াৰ ছিজন আকৌ ষ্টাৰ্ট কৰি আছোঁ, মই নতুন নতুন কনচেপ্টৰে কাম আগুৱাই নি আছোঁ। আৰু লগতে এক্সেছটো যিহেতু এতিয়া 24x7 মই চাগে খুব বেছি এক্সেছত সোমাই পৰিছোঁ আৰু আহিবলগীয়া দিনবিলাকত আৰু মই ভাবোঁ যে বহুত মানুহৰ জীৱন সলনি হ'ব আৰু যিমানখিনি মই পাৰোঁ মই তাৰ প্ৰচাৰ কৰি যাম। মানে এক্সেছৰ পৰা এতিয়া চাপ'জ এক্সেছটো আমাৰ 32 পইণ্টৰ কথা কোৱা হয়, তাৰ পৰা লাহে লাহে বডিলৈকে আহিল, বডিৰ পৰা ফেচ, এতিয়া এক্সেছত এতিয়া যেনেকৈ চোৱা এক্সেছ বাৰ্ছ সেইটোৰ বিষয়ে যথেষ্ট প্ৰগ্ৰামত আমাৰ কোৱা হৈছে যে মূৰত 32 পইণ্ট আৰু সেই 32 পইণ্টত ছেশ্যন দিয়াৰ লগে লগে মানুহৰ জীৱনত সাংঘাতিক ধৰণৰ সাল সলনি হয়, বেমাৰ আজাৰ ভাল হয়, ডিপ্ৰেশ্যন নাইকিয়া হৈ যায়, টোপনিৰ যদি কিবা প্ৰব্লেমছ আছে মানুহৰ সেইবিলাক নাইকিয়া হৈ যায়। আৰু লগতে সকলোতকৈ ডাঙৰ কথা জব অপৰচুনিটিজ আৰু নতুন নতুন, ইনফেক্ট আজিও মই খুব ভাল খবৰ পাইছোঁ বাৰ প্ৰেক্টিচনাৰ্ছৰ পৰা, আৰু এইবিলাক অকল মেডিকেল লাইনত থকা মানুহে হয়, মোক আজি খুব সুন্দৰ সুন্দৰ মই ফিডবেকছবিলাক পাইছোঁ যে মানে বেলেগ তোমাৰ ডাঙৰ চাকৰি পাইছে যিবিলাক হয়তো তেওঁলোকে কেতিয়াও কল্পনাই কৰা নাছিল যে এনেকুৱা ধৰণৰ হ'ব পাৰে। আৰু লগতে এতিয়া আমাৰ এতিয়া কিছুমান ক্লিয়াৰিং ষ্টেটমেণ্ট দিয়া হয় এক্সেছ বাৰত, যিবিলাক ক্লিয়াৰিং ষ্টেটমেণ্ট আমি ঘৰতে কৰি থাকিলেও হ'ব পাৰে নেকি বা সেই ছেশ্যনটো লোৱাৰ পিছত, এতিয়া নিজে নিজকতো দিব নোৱাৰি কিন্তু যিবোৰ ষ্টেটমেণ্ট দিয়া হয় ক্লিয়াৰিঙৰ কাৰণে আচলতে ইউজ কেনেকৈ হয়? ঠিক আছে, এতিয়া আচলতে যেতিয়া কোনোবা এগৰাকী মানুহ বা এজন মানুহ যেতিয়া ৱৰ্কশ্বপলৈ আহে, আহোঁতে আমাৰ এটা কমপ্লিটলি এখন মেনুৱেল পঢ়াই দিয়া যায়, থিয়ৰী পাৰ্টটো পঢ়াই দিওঁ, থিয়ৰীৰ পিছত আকৌ প্ৰেক্টিকেল ছেশ্যনছবিলাক কৰি দিয়া হয়, থিয়ৰীখিনিতে মানুহৰ ষ্টেটমেণ্টছ কিছুমান থাকে, যেনেকৈ চোৱা এক্সেছটো এনেকুৱা এটা বস্তু যে আমাৰ আগলৈ কি হ'ব আমি সেই বস্তুটো আমি চিন্তা কৰিব দৰকাৰ নাই, আমি কিছুমান ষ্টেটমেণ্টছ আছে যিবিলাক ষ্টেটমেণ্টছক মন্ত্ৰ হিচাপত এক্সেছ ক্লিয়াৰিং ষ্টেটমেণ্টছ বুলি কোৱা হয় আৰু সেইবিলাক মেজিকৰ নিচিনা কাম কৰে, বুজি পাইছা? যেনেকৈ তুমি ইভেন ইউ ডণ্ট ইভেন হেভ টু থিংক,
তুমি জাস্ট প্রশ্ন কিছুমান করব লাগিব আর তাতে মই আগতেও কৈছো যে পয়েন্ট অফ ক্রিয়েশন পয়েন্ট অফ ডিস্ট্রাকশন বলে একটা বস্তু আছে যেটা হচ্ছে পিওসি পক এন্ড পট যিকোনো এটা বিষয়ত ধৰি লওক তুমি কিবা এটা থট এটা ক্রিয়েট কৰিছা যে এই কামটো মোৰ নহব বা কেনেকৈ হ'ব সো সেই মুহূৰ্তত তুমি সেই বস্তুটো পক এণ্ড পট কৰিবলৈ তুমি ডিষ্ট্ৰয় কৰি দিব পাৰা যিটো নহব নোহোৱাটো তুমি ডিষ্ট্ৰয় কৰি দিব পাৰা ডিষ্ট্ৰয় কৰি দিয়াৰ লগে লগে তুমি যিটো একচুৱেলি বিচাৰিছা সেই বস্তুটো তোমাৰ সৃষ্টি হ'ব ষ্টেটমেণ্টছবিলাক লৈ পেলাই মানুহে ইমান ৰিজাল্ট পাইছে যে মই তোমাক কি ক'ম আৰু সেইটো আমি কেনেকৈ কৰিব লাগে ষ্টেটমেণ্টখিনি আমি ঘৰত মানে এনেকুৱা টাইম আছে নেকি যে আমি শুই উঠি কৰিব লাগে শুই উঠিও তুমি কৰিব পাৰা যেনেকৈ ধৰি লোৱা আজি দিনটো তুমি নাজানা তোমাৰ আগলৈ আজি দিনটো কেনেকৈ যাব চ' তুমি যদি ৰাতিপুৱা শুই উঠি তুমি বিচনাখনতে তুমি যদি ইউনিভাৰ্চৰ লগত তুমি এটা কমিউনিকেট কৰা তুমি কোৱা যে হোৱাট উড ইট টেক ফৰ মি টু হেভ আ ৱাণ্ডাৰফুল ডে টু ডে আৰু এনিথিং এণ্ড এভৰিথিং দেট ডাজ নট এলাও টাইমছ আ গড জিলিয়ন আই আনক্ৰিয়েট এণ্ড ডিষ্ট্ৰয় দিছ ৰিয়েলিটি ৰাইট এণ্ড ৰং গুড এণ্ড বেড পড এণ্ড পক অনলাইন শ্বৰ্টছ বয়জ এণ্ড গাৰ্লছ এইটো এটা ক্লিয়াৰিং ষ্টেটমেণ্ট ঠিক তেনেকৈ বেলেগ বেলেগ প্ৰশ্ন আমি নিজে বনাই লওঁ আৰু একৰ্ডিংলি আমি সেই বস্তুবিলাকৰ ওপৰত ৱৰ্কআউট কৰোঁ ঠিক তেনেকৈ চাকৰি আজি ধৰি লোৱা তোমাৰ মই এটা ৰিচেণ্ট এটা এক্সাম্পল মই দিছোঁ এগৰাকী মানুহ আহিছিলে আৰু তেওঁৰ এনেকুৱা হৈছে যে তেওঁ যিটো চাকৰিত আছিলে অলপ অফ চাডেন তেওঁ সেই চাকৰিটোৰ পৰা তেওঁ মানে তেওঁ ভাল নালাগিল আৰু তেওঁ এৰিব লগাত পৰিল তো সেইখিনি সময়তে তেওঁ যেতিয়া মোৰ লগত ইণ্টাৰেক্ট কৰিলে তেওঁক মই এটাই কাম কৰিলোঁ তেওঁক এটা ছেশ্যন দিলোঁ আৰু ছেশ্যনটোৰ পিছতেই তোমাৰ মই ঠিক পাঁচদিনমানৰ পিছতে মই খবৰ পাইছোঁ তেওঁ আৰু এটা বেটাৰ জব অপৰ্চুনিটি তেওঁৰ লাইফলৈ আহিলে গতিকে তুমি সেইটোতে বুজি পাবা তেনেকুৱা মই বহুত তোমাৰ লগতে এনেকুৱা লগ পাইছোঁ যাৰ চাকৰি গৈছে বাধা আহি পৰিছিলে তেওঁলোকে কৰাৰ পিছত য'ত আছিলে তাতকৈ বেটাৰ অপৰ্চুনিটি পাইছে চ' সেইকাৰণে আজি যদি প্ৰত্যেকে ভাবে যে মোৰ জীৱনত কিবা এটা বেয়া হৈছে সেই বস্তুটো বেয়া বুলি নাভাবি যদি অকণমান পজিটিভ ৱেত লয় তে হোৱাট এলছ ইজ পচিবল দ্য নেক্সট ৱাট চ' সেই বস্তুবিলাক যদি ক্লিয়াৰিং ষ্টেটমেণ্টছ তেওঁলোকে কয় তেতিয়াও তোমাৰ মেজিক হ'ব আৰু এটা কথা কওঁ যে আমাৰ ইয়াত আচলতে এটা কথা কোৱা হয় যে এক্সেছত দুজন পাৰ্টনাৰ খুব দৰকাৰ যদি আজি তুমিও এক্সেছ জানা ময়ো এক্সেছ জানো মই তোমাক এটা ছেশ্যন দিম আৰু তুমি মোক এটা ছেশ্যন দিবা কিন্তু নহয় নিজৰ ওপৰতো পাৰি অলপ আগতে ইনফেক্ট মই এগৰাকীৰ পৰা ফিডবেক পাইছোঁ তেওঁ কৈছে চাকৰিলৈ যোৱাৰ আগতে তনুজা বা মই এটা এটা ইমপ্লাণ্ট বেণ্ড বুলি আমাৰ এটা পইণ্ট আছে ইমপ্লাণ্ট বেণ্ডত মই 15 মিনিটছ নিজে নিজকে মই ছেশ্যন দি পেলাই গ'লোঁ আৰু মই তাৰ পিছতে মই অফাৰটো পালোঁ কিছুমান পাৰ্টিকুলাৰ পইণ্ট আছে যিবিলাক আমি নিজৰ ওপৰত আমি ৰান কৰিব পাৰোঁ আচ্ছা কিন্তু দুজন পাৰ্টনাৰ হ'লে তাতকৈ ভাল কথা এক্সেঞ্জ কৰিব পাৰি নাই মোক কোনোবাই দিছে মই তোমাক দিছোঁ তুমি মোক দিছা এটো কৰোঁ ইনফেক্ট সেইদিনাখন আৰু এজন আহিছিলে তেওঁ আহি ছেশ্যন এটা লৈ গৈছে 45 মিনিটছৰ পিছতে মই তেওঁৰ ফিডবেক পাইছোঁ যে তেওঁৰ একাউণ্টত পইচা সোমাইছে পাবলগীয়া মানুহে হয়তো বিশ্বাস নকৰিব পাৰে কিন্তু এইটো আজি হৈছে কাৰণে মই আজি তুমি নিজে দেখা পাইছা বিং এ ডিজাইনাৰ মই এক্সেছত কিয় ইমানকৈ লাগি আছোঁ আৰু বিভিন্ন মানুহ আহিছে বিভিন্ন ফিল্ডৰ পৰা আহিছে আপাৰ আসামৰ পৰা আমাৰ এতিয়া বহুত মানুহ আহিছে আৰু আৰু এটা তোমাক মই ভাল কথা কওঁ ড্ৰাগ এডিকশ্যনৰ কেচ ছাকচেছফুল হৈছে তোমাৰ মুঠতে নিচাযুক্ত বস্তু সেৱন কৰা বহুত মানুহৰ লাইফ চেঞ্জ হৈছে কোনোবা আহিব লাগিব ধৰি লোৱা এখন ঘৰৰ পৰা আজি যদি ল'ৰাই ড্ৰাগছ লয় বা বেলেগ ধৰণৰ নিচাযুক্ত বস্তু খায় তেতিয়াহ'লে মাকজনী শিকি গ'লে বেছি ভাল কাৰণ মাকজনী এনি টাইম লগত থাকে বুজি পাইছা আৰু তাৰপিছত যিজন ল'ৰাই লৈছিলে তেওঁ এতিয়া নিজেও তেওঁ ক্লাছটো কৰিলে গতিকে তেওঁ এতিয়া উল্টি মাক বাপেকক দিয়ে আৰু এটা কথা মই সুধিব বিচাৰিছোঁ যিহেতু বিভিন্ন বেমাৰতো এক্সেছ মানে সহায় কৰে হিল কৰোঁতে এতিয়া হিলিং যিটো প্ৰচেছ এতিয়া এনেকুৱা এটা মানুহৰ ধাৰণা থাকে যিবোৰ সাধাৰণতে কয় যে বংশগত চুগাৰ বা এনেকুৱা ধৰণৰ থাইৰয়ড বা তাতকৈ বেলেগ বেলেগ বেমাৰো থাকে যিবোৰ বেয়া লাগে ক'বলৈও বা হৈ থাকে যিবিলাক সেই তেনেকুৱা ধৰণৰ কিছুমান ৰোগ থাকে যিবোৰ কয় যে এইবোৰ বংশগতিকেলি আহিছে গতিকে এনেকুৱা ধৰণৰবিলাকত একদম মই তুমি এটা খুব ভাল প্ৰশ্ন কৰিলা কাৰণ ৰিচেণ্টলি তুমি গম পাইছা আমাৰ এটা ফাউণ্ডেশ্যন ক্লাছ হৈছিলে আৰু এতিয়া আমাৰ গুৱাহাটীৰ মানুহখিনিয়ে এক্সেছ বাৰ্ছ যিসকলে শিকিছে আৰু আৰু এটা ষ্টেপ আগবাঢ়ি গ'ল কাৰণ ফাউণ্ডেশ্যন ক্লাছত তোমাক সেই বস্তুটো শিকাই দিয়া যাব ফাউণ্ডেশ্যন ক্লাছত তোমাৰ গোটেই বডি প্ৰচেছ আহে যেনেকৈ ধৰি লোৱা আমাৰ খুব ইম্পৰ্টেণ্ট যিবিলাক পইণ্টছ সেইবিলাক আমাৰ আমাৰ গোটেই ইমিউন ছিষ্টেমটো আমাৰ ধৰি লোৱা থাৰ্ড আই থাইমাছ লিভাৰ পেংক্ৰিয়াছ বা বেকচাইডে আমাৰ কিডনীকেইটা থাকে চ' এইখিনিত হিলিং দিওঁ
আর তার লগতে আমার যেটা ব্যাক সাইডে স্পাইনাল কর্ডাল থাকে তাতে তোমার একটা বস্তু থাকে যেবিলাক আমার ভাব ধরাবিলাক লক হয়ে থাকে, যে মোর দেউতার যদি ক্যান্সার হয়েছে হয়তো মোর হব, সো সেই বস্তুটো তেওঁ এটা থট এটা ক্রিয়েট করে লয়। সো তুমি যেটা সেই হাতখন থই পেলে তুমি যেটা এনার্জি দিবা এটা তোমার ঠিক এই যেটা স্পাইনাল কর্ড তোমার ডিঙির পিছফালে ইয়াত তুমি একটা পয়েন্টত চুবা আর তোমার ঠিক টেল বোনডালত সেই দুটা পয়েন্টত তুমি চুপলে যেটা তুমি একটা প্রসেস দিবা আর সেইটো যেটা তুমি কন্টিনিউয়াসলি মানে কেবাটাও সেশনস দিবা তুমি নিজে গম পাবা। এতিয়া এক্সেস বারৰ কথা পাতিছো কিন্তু মানি ক্লাস কি বা মানি ক্লাস করিলে মানি আহে কেনেকৈ সেই বিষয়ে কথা পাতিম, এটা ব্রেক লৈ লওঁ। ঠিক আছে, চাই থাকক শ্রীময়ী, ঘূৰি আহিম এটা সৰু বিৰতি পিছত। শ্রীময়ী ইন এসোসিয়েশন কণ্টেক্ট বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে, চাই আছে শ্ৰীময়ী আৰু আপোনালোকৰ মাজত মই প্ৰিয়াংকা। আজি আমি কথা পাতি আছোঁ এক্সিছ বাৰ ফেচিলেটৰ তনুজা চেতিয়াৰ সৈতে আৰু মানি ক্লাছ কি সেই বিষয়ে আমি কথা পাতিছিলোঁ যিটো আমি ব্ৰেক ল'লোঁ। এতিয়া মানি ক্লাছ বুলি ক'লে এনেকুৱা লাগে মানি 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 চাৰিওফালে মানি মানি আৰু মানি ক্লাছটো ল'লেই যেন আমাৰ চাৰিওফালে ভেৰি দৌৰিব, ইমানেই মানি হ'ব তাকে, গতিকে সেইটোৱে সঁচা হয়নে মই ভবাৰ নিচিনা। তাকে তোমাৰ চাব মানে টকা পয়সাৰ হৈ মানুহৰ বেলেগ বেলেগ ধৰণৰ ধাৰণা, অ'কে আমি বহুত আমি প্ৰত্যেকে বহুত জাজমেণ্ট আমি লওঁ কিন্তু পইচাৰ আমাৰ প্ৰতি কোনো ধাৰণা নাথাকে, আমিহে জাজমেণ্টেল হয় এবাউট মানি। চ' বেচিকেলি পইচা কি হয়, হোৱাট ইজ মানি, মানি ইজ এন এনাৰ্জি হা, আৰু সেই এনাৰ্জিটো তুমি যেতিয়া টানিব পাৰিবা যেতিয়া সেই এনাৰ্জিটোৰ লগত তুমি ৱৰ্কআউট কৰিব পাৰিবা আৰু ইয়াতো তোমাৰ সাংঘাতিক কিছুমান ষ্টেটমেণ্টছ আছে, তুমি সেই তুমি যেতিয়া ক্লাছটো এটেণ্ড কৰিবা তোমাৰ পইচাৰ প্ৰতি যিটো ধাৰণা সেইটো গোটেই সলনি হৈ যাব। ঠিক আছে, এতিয়া যেনেকৈ ধৰি লোৱা এতিয়া কোনোবাই ভাবিব পাৰে যে এতিয়া যিটো চিটুৱেশ্যন হৈ আছে বা সেই চিটুৱেশ্যনটোত হয়তো বহুত ডাউনফল চবৰে হৈ আছে বা কেনেকৈ মই মোৰ টকা পইচা নাহিলে মই চলিম কেনেকৈ, মই তোমাক বেলেগৰ কথা নকওঁ মোৰ নিজৰ কথা কৈছোঁ। সেইদিনাখন তুমিও গম পোৱা এটা মোৰ খুব ডাঙৰ ক্লাছ হ'ব লগা হৈ আছিলে আৰু সেই ক্লাছটোৰ চিটুৱেশ্যনটোৰ কাৰণে মোৰ যিহেতু নহ'ল, কিন্তু মই যিখিনি কৰিব লাগে সেইখিনি ইউনিভাৰ্চৰ লগত মই কমিউনিকেট কৰি মই মোৰ যিবিলাক ষ্টেটমেণ্টছ মই ইউজ কৰিছোঁ আৰু এনেকুৱা এটা পৰিস্থিতিটো দুজন ষ্টুডেণ্ট মোৰ ক্লাছলৈ আহিছে আৰু দেট ৱাজ ডিমাণ্ড মণিপুৰৰ পৰা মানুহ আহিছে জানানে। চ' এই বস্তুটো আজি মোৰ ৰিয়েলিটি, কিন্তু মই যদি ভাবিলোহেঁতেন যে মোৰ কেতিয়াও ক্লাছ নহয় বা কোনো নহয় তো মানুহে নিজে ডিমাণ্ড কৰে, মানুহে নিজে কানেক্ট হয় তোমাৰ লগত। চ' সেই কানেকশ্যনছবিলাক এবাউট মানি কেনেকৈ আমি সেই গোটেই মানি নিজৰ মানিৰ ৰিয়েলিটিটো আমি কেনেকৈ চেঞ্জ কৰিম দেট ইজ দ্য মানি ক্লাছ। আৰু খুব সুন্দৰ ষ্টেটমেণ্টছ কিছুমান নন ষ্টপ সেই ক্লাছটোত দি থকা যায় যে তুমি তোমাৰ যিবিলাক ধাৰণা পইচাৰ হয় চ' সেই বস্তুবিলাক কনক্ৰিট আৰু ডেষ্ট্ৰয় কৰি থকা হয়। তো এতিয়া ডক্টৰ আশীষ নাৰায়ণকৰ তেওঁ কিছুদিনৰ আগতে আহিছিলে আৰু ইনফেক্ট তেওঁক মানুহে ইমান ভাল পালে আৰু যিসকলে ক্লাছটো এটেণ্ড কৰিছে তেওঁলোকে মোক থেংক ইউ দি টপ পোৱা নাই যে তনুজা তুমি আনিছিলা তেওঁক, আৰু অনাৰ কাৰণে আমি হয়তো বহুত বস্তু গম পালোঁ বা আমি আমাৰ লাইফটোত আমাৰ চিটুৱেশ্যনবিলাক কেনেকৈ চেঞ্জ কৰিম আমি গোটেইখিনি বস্তু আমি শিকি ল'লোঁ। এতিয়া যিসকলে মানি ক্লাছ ইতিমধ্যে কৰিছে তেওঁলোকে পজিটিভ ৰিজাল্ট পাইছে বা ভাল পাইছে, কিন্তু এতিয়া এই বছৰটো যেতিয়া নতুনকৈ ষ্টাৰ্ট হৈছে আকৌ অহাৰ চান্স আছে নেকি? আহিব মানি ক্লাছ আকৌ হ'ব নেকি? আৰু হ'ব, এতিয়া মানি ক্লাছো হ'ব, ফাউণ্ডেশ্যন ক্লাছ হ'ব, বডি ক্লাছ হ'ব, বিভিন্ন ধৰণৰ ক্লাছবিলাক হ'ব। আৰু আচলতে যিটো আমাৰ ফাউণ্ডেশ্যন ক্লাছটো হৈছিলে, ফাউণ্ডেশ্যন ক্লাছ হৈছে সেইটো এটা ৰাস্তা, মানে তোমাৰ এক্সেছ বাৰ্ছটো ক্ৰাইটেৰিয়া তুমি কৰিব লাগিব আৰু ফাউণ্ডেশ্যন ক্লাছটো কৰাৰ পিছত তোমাক খোল খাই যায় ৰাস্তাবিলাক, তুমি ডাঙৰ ডাঙৰ ক্লাছ ক্লাছবিলাক কৰিব পাৰা। আৰু মই আজি টিভিৰ সন্মুখতে এটা কথা কওঁ, আজি মই ইনফেক্ট আমি প্ৰত্যেকে আমি খুব কনচিয়াছ নিজক লৈ যে মই শকত হৈ গৈছোঁ, ৱেইট লৈ পেলাই আমাৰ চবৰে এটা খুব হেৰি হৈ আছে। চ' মই এক্সাৰচাইজত থকাৰ পিছৰ পৰা ছিক্স মান্থছ এটলিষ্ট মই একদম কোনো ধৰণৰ এক্সাৰচাইজ মই কৰা নাই দেই। আৰু আচৰিত কথা, সেইদিনাখন মই আকৌ মই যিটো য়োগা চেণ্টাৰলৈ যাওঁ মই তাত আকৌ গ'লোঁ, যাওঁতে তাহাঁতি নিজে আচৰিত খাইছে যে মোৰ 3 kg ৱেইট কমি আহিলে, মই কিন্তু একো কৰা নাই, দিছ ইজ অনলি এক্সাৰ বাৰ ছেশ্যনছ আৰু বডি প্ৰচেছ লৈছোঁ মই। আচ্ছা, বুজি পাইছা? তোমাৰ তাৰমানে সেইটো ছাইড এফেক্ট নেকি যে খিনাই সেইটো নট নট ছাইড এফেক্ট, কিন্তু এনাৰ্জি এনাৰ্জি পাইছোঁ ন, গোটেই বডিটো এনাৰ্জি পাইছে মানে নিজৰ জেগাত নিজে আহি যায়, নিজৰ জেগাত, কিন্তু মোৰ মোৰ থটখিনি মই চেঞ্জ কৰি দিব পৰা হ'লোঁ। হা, আজি যদি তুমি কিবা এটা খাই পেলাই তুমি ভাল পাইছা, তোমাৰ ধাৰণা তুমি প্লেটখন দেখা পাই তোমাৰ ভাল পোৱা ভাৱ হয় ইচ্ছা মই যে ভাত নাখাওঁ দেই, ভাত খালে মই শকত হৈ যাম, কিন্তু সেইটো এটা নেগেটিভ এনাৰ্জি নহয়, ভুল কথা। এইবিলাক একচুৱেলি চাগে এই ধাৰণাবিলাক আমি সৰুৰ পৰা লৈ লৈ ডাঙৰ হৈছোঁ। হা, আমি ছিনিয়ৰ্ছসকলৰ পৰা সেইখিনি জাজমেণ্টছ আমি কিনিছোঁ, তেওঁলোকে কৈছে আমি বিশ্বাস কৰিছোঁ ভাত নাখাবা ভাত খালে শকত হয়, মই কিন্তু সদায় ভাত খাওঁ। ডিফাৰেঞ্চটো এইটোৱে যে মোৰ বডি ৱেইটটো ইনক্ৰিজ হোৱা নাই, সেইটো অকণমান কমিলে। মই কোনো ডায়েটিং কৰা নাই, ডায়েটিং মই কেতিয়াও নকৰোঁ, কিন্তু লগতে মই কি কৰিছোঁ, মই জানো মোৰ থটছখিনি মই কেনেকৈ হেৰি কৰিব লাগে আৰু লগতে মই ক্লিয়াৰিং ষ্টেটমেণ্টছ মই মাতিছোঁ, বুজি পাইছা, যে ঠিক আছে মই এইখিনি খাম কিন্তু মই মোৰ ৱেইটটো
ইনটেক্ট থাকিব, সেই বস্তুটো যদি তুমি নন ষ্টপ তুমি নিজক কৈ থাকিব পাৰা, তোমাৰ ছাবকনচিয়াছ ব্ৰেইনত সেই বস্তুটো ৰেজিষ্টাৰ হৈ যাব আৰু তেনেকৈ তুমি ৰিজাল্ট পাবা। সেই এনাৰ্জিখিনি যিখিনি কণ্ট্ৰিবিউচন কেনেকৈ কৰে, এনাৰ্জি যিটো আমি ছাপ'জ এতিয়া নিজে নিজক লৈ পেলাই আমি সেইটো কৰিব পাৰি, কিন্তু সেই কেনেকৈ হয় মানে সেই গোটেই প্ৰচেছটো, সেই গোটেই প্ৰচেছটো আচলতে প্ৰিয়ংকা সেইটো ক্লাছত আহিলে মানুহে এনেকৈ আচলতে বুজাবলৈ খুব দিগদাৰ হয়। যেতিয়া সেই মেনুৱেল এখন যেতিয়া কিতাপখন যেতিয়া গোটেই ভালকৈ পঢ়াই দিওঁ, তাৰপিছত চবেই ভাবে ইছৰাম এইটো বস্তুটো মই জনাই নাছিলোঁ। ইনফেক্ট মানুহে এক্সেছৰ ক্লাছবিলাকলৈ আহি বিৰাট ফূৰ্তি কৰে, হা, কাৰণ তাহাঁতৰ এক্সেছ ইজ এ ৱে অফ লাইফ, মানুহৰ লাইফ সলনি হৈ যায়। আজি এক্সেছ ক্লাছবিলাকলৈ অহাৰ আগতে মানুহৰ আকৌ ধাৰণা ইমান পইচা দিম নেকি, যিহেতু তুমি জানা তাৰ যিটো এটা অকণমান এক্সপেন্সিভ হয়, কিন্তু যিসকল আহিছে তেওঁলোকে কৈছে যে এইটো পইচা একো নহয়। আজি যদি আমি হস্পিটেললৈ যাওঁ, বেমাৰ এটা হৈছে, তুমি যদি ডায়েগনচিছ কৰা, হা, তোমাৰ মেডিচিনছ তুমি সেইবিলাক কৰিবলৈ যাওঁতেতো বহুতখিনি পইচা খৰচ হয়, কিন্তু এক্সেছৰ ক্লাছত এদিন এদিন এটেণ্ড কৰা, এদিনৰ পিছত তোমাৰ জীৱনটো সলনি হ'ব, মানে চিৰজীৱনৰ কাৰণে তুমি বস্তু এটা পাবা। আৰু এনেকুৱা ধৰণৰ বস্তু এটা তুমি যদি পাইছা তেতিয়া তুমি কিয় নকৰিবা? কাৰণ চোৱা, বিয়া বাৰু আহিলে বা কিবা এটা পাৰ্টি আহিলে আমি নিজৰ ওপৰত আমি কাপোৰ কানিত আমি কিমান খৰচ কৰোঁ, তেন্তে কিবা এটা ভাল বস্তু শিকিবলৈ তুমি কিবা এটা দিবই লাগিব। আৰু মই আৰু এটা কথা কওঁ, কিন্তু এইটো কাৰণে এতিয়া এক্সেছ বাৰৰ কাৰণে যিটো বাৰ ছেশ্যনৰ সেইটো কাৰণে ফিজটো বেলেগ, এক্সেছ ফাউণ্ডেশ্যনৰ কাৰণে চবৰ কাৰণে বেলেগ বেলেগ ফিজ আছে, চবৰ কাৰণে বেলেগ বেলেগ ফিজ আছে। কিন্তু যিসকলে এক্সেছত আহিলে প্ৰথমতে তেওঁলোকেও ভাবিছিলে আমাৰ কাৰণে হয়তো অসম্ভৱ হ'ব, কিন্তু প্ৰত্যেকৰ কাৰণে বস্তুটো একেবাৰে সম্ভৱ হৈ গ'ল। কেনেকৈ সম্ভৱ হয় সেই বস্তুটো নো ওৱান নোজ, কিন্তু সম্ভৱ হৈ যায়। আৰু এটা কথা, এবাৰ শ্ব'ৰ জৰিয়তে কথা পাতিছিলোঁ যে প্ৰটেকশ্যন এটা দিব পাৰি ছাপ'জ ফেমিলি মেম্বাৰৰ কাৰণে। এতিয়া মই ঘৰৰ পৰা ওলাইছোঁ বা মোৰ ছোৱালীজনী ওলাই গৈছে, এটা প্ৰটেকশ্যন দি ৰাখিব পাৰি। ডেফিনেটলি আমাৰ ইয়াত এনেকুৱা ধৰণৰ কিছুমান ষ্টেটমেণ্ট আছে যিবিলাক, কাৰণ তোমাৰ মাইণ্ডটোৱে যেতিয়া বহুত পজিটিভ হৈ যাব, তুমি ধৰি লোৱা আজি তোমাৰ ছোৱালীজনী ঘৰৰ পৰা ওলাই গৈছে, অ'কে, তেতিয়া তুমি সেইটো জানা তুমি কি কৰিব লাগে, তুমি কেনেকৈ ছোৱালীজনীক প্ৰটেকশ্যন দিব লাগে বা কেনেকৈ কি কৰিব লাগে, সেই বস্তু তুমি তাত শিকিয়ে যাবা আৰু সেই ষ্টেটমেণ্টছ ইউজ কৰি তুমি চব কৰি দিব পাৰা। আৰু তুমি নিজেও চোৱা তোমাৰ নিজৰ লাইফত, তুমি হয়তো নিজেও জানা, ৰাতিপুৱা শুই উঠিয়ে যদি আমি বেয়া কথা কিছুমান ভাবোঁ দিনটোলৈ, আমাৰ সেই দিনটো কেতিয়াও ভাল নহয়, আমাৰ দিনটো বেয়ালৈ যায়। কিন্তু ৰাতিপুৱা শুই উঠি তুমি যদি পচিবিলিটিৰ কথা ভাবা, তেতিয়াহ'লে ডেফিনেটলি তোমাৰ লাইফত সেইটোৱে হ'ব। আৰু সেইবিলাক বস্তু এক্সেছত শিকাই আছে, সেইটো নিজৰ লাইফটো নিজে ডিজাইন কৰিব, নিজে ডিজাইন কৰিব পাৰি, এবছলুটলি নিজে ডিজাইন কৰিব পাৰি, নিজে যেনেকুৱা বিচাৰোঁ সেইটোৱে হ'ব। আৰু এইটো হৈছে এক্সেছ, সেইটো হৈছে এক্সেছ। আৰু এক্সেছ এতিয়া মই সেইকাৰণে চবকে কওঁ যে আপোনালোক আহক, আগবাঢ়ি আহক। আৰু যদি কেতিয়াবা এনেকুৱা হয় যে এখন ঘৰত এজন থাকিলেও বহুতখিনি উপকৃত হয়, কাৰণ তোমাৰ চোৱা তোমাৰ জ্বৰ হৈছে, ঠিক আছে, তোমাৰ আজি সাংঘাতিক জ্বৰ, মই ছেশ্যন এটা তোমাক দিলোঁ, মই জ্বৰ নামি আহিলে, টোপনিৰ তোমাৰ প্ৰব্লেম হৈছে, তুমি স্লিপিং পিলছ খাইছা, চিষ্টৰ কথা ক'ব পাৰি, ইয়েছ, চিষ্ট, ফাইব্ৰইড, এইবিলাকতো আমাৰ মহিলাসকলৰ এইবিলাক হৈয়ে থাকে। তুমি এক্সেছ যেতিয়া তুমি ফাউণ্ডেশ্যন ক্লাছটো কৰিবা, ইনফেক্ট ইভেন এক্সেছ বাৰ্জতো তুমি গম পাইছাই যে মোৰ মেইডজনীৰ পেটত এটা টিউমাৰ আছিলে, যিটো সেইটো এটা ছাকচেছফুল ষ্টৰি, আৰু সাতটা ছেশ্যনৰ পিছতেই সেইটো নাইকিয়া হৈ গৈছে, সেইটো মূৰত দিলেই হৈ যায়। আৰু ফাউণ্ডেশ্যন ক্লাছটো কৰাৰ পিছত যিটো যাদু তুমি তাত পাবা, যিটো তুমি তাত টেকনিক পাবা, জাষ্ট তুমি সাতখন প্লেচ কৰি তুমি এনাৰ্জি দি দিয়া, আৰু তুমি এনাৰ্জি দিলে তুমি নিজে গম পাবা। কিন্তু সেইটো তুমি অকণমান দিন দিব লাগিব, দুই তিনিটামান ছেশ্যনছ বডি প্ৰচেছো তুমি লোৱা, লগতে এক্সেছ বাৰ ছেশ্যনছ তুমি লোৱা, আৰু তুমি কেইটামান ছেশ্যনছ ল'লে তুমি গম পাবা চেঞ্জটো। মানে আমাৰ বহুত ছাকচেছফুল ষ্টৰিজ, মই কৈছোঁ ফাইব্ৰইড নাইকিয়া হৈ গৈছে, চিষ্ট নাইকিয়া হৈ গৈছে, আৰু তুমি কোনো কাৰণ নোহোৱাকৈ তুমি হেপ্পী হৈ যাবা। মই মাজতে তোমাৰ এখন ভিডিঅ' চাইছিলোঁ, এটা ভিডিঅ' তোমাৰ গ্ৰুপতে দেখা পাইছিলোঁ, যিটো তোমাৰ খুব হাতখন ভাইব্ৰেশ্যন হৈছিলে, তুমি এক্সেছ বাৰ ৰান যেতিয়া কৰি আছিলা, হয়, হাতখন খুব কঁপিছিলে, সেইটো মানে কিয় হৈছিল? সেইটো তাৰমানে মই আজি এই লাষ্ট এটা ক্লাছ মই এটেণ্ড কৰিব গৈছিলোঁ হায়দৰাবাদলৈ, তুমিও গম পোৱা যে বডি ক্লাছটোলৈ মই গৈছিলোঁ। বডি ক্লাছত মই এগৰাকী কেনেকৈ ছেশ্যন দি থাকোঁতেই মোৰ হাতখন 45 মিনিটমান ৰখাৰ পিছত মোৰ হাতখন খুব ভাইব্ৰেট কৰা আৰম্ভ কৰিলে। তো সেইখিনি সময়ত একচুৱেলি মই ভয় খাইছিলোঁ যে হাতখন মোৰ কিয় ভাইব্ৰেট কৰিছে। তাৰপিছত যোনে আমাক শিকাইছে তেওঁ ক'লে একো নাই, এইটো জাষ্ট এটা হেৰি, একো ধাৰণা ল'ব নালাগে, এইটো নিজে নিজে ঠিক হ'ব। তাৰপিছত মই মন কৰিলোঁ যে মোৰ মাৰ এটা বিষ আছিলে, মাৰ ইনফেক্ট কঁকালৰ পৰা ভৰি তললৈকে এটা বিষ আছিলে, আৰু মাৰ সেইটো এটা ধাৰণা আছিলে যে সেই বিষটো
সাকে বা মরিলে মোৰ লগত যাব আচ্ছা মই হায়দৰাবাদৰ যেটো বডি আছে তেওঁ হেতু ধাৰণা লৈ থোৱাৰ কাৰণে ভাইব্ৰেচনটো তুমি ফিল কৰিছা নহয় নহয় তেওঁ হে ধাৰণাটো লৈ থোৱাৰ কাৰণে ভাল হোৱা নাছিলে আচ্ছা মই যেতিয়া ঘূৰি আহি তেওঁ যেতিয়া সেশ্যনছ দিয়া আৰম্ভ কৰিলোঁ তেওঁ আঠুটোত মই চুই পেলাই মই সেশ্যনছ দিয়া আৰম্ভ কৰিলোঁ তাৰপিছত মোৰ হাতখন আকৌ লৰা আৰম্ভ কৰিলে খুব ভাইব্ৰেচন অহা আৰম্ভ হ'ল আৰু তুমি আজি নিজেও পাই চাব তোমাক কেট চুই দিয়াৰ লগে লগে হাতখন খুব ভাইব্ৰেচন হৈছে কিন্তু হাতখন মই নিময় লৰাই নিদিওঁ সেই হাতখন নিজে নিজে অটোমেটিকলি লৰে আৰু লৰাৰ পিছত হাতখন যেতিয়া এটা সময়ত তোমাৰ ৰখি যায় কেতিয়াবা হয়তো দহ মিনিট বা পোন্ধৰ মিনিট এটা ষ্ট্ৰেছ কপে আৰু ৰখি যেতিয়া যায় তোমাৰ তাৰপিছত তুমি গম পাবা যে বিষটো ভাল হৈ গৈছে চ' এইটো এটা হয়তো সেইটো ময়ো তোমাক ডিছক্ৰাইব কৰিব নোৱাৰিম যে সেই বিষ হেৰিটো কিয় হয় কিন্তু সেই ছেশ্যনটো লোৱাৰ পিছত মানুহে চেঞ্জটো দেখা আৰু এটা কথা সুধোঁ এতিয়া ৰেকিত যেনেকৈ হিলিং কিছুমান থাকে চাপ'জ নেদেখাকে দূৰত কৰিব পাৰে যেনেকুৱা ডিষ্টেঞ্চ হিলিং থাকে হয় এতিয়া কোনোবা আজি তুমি ইয়াত আছা কোনোবা আছে বেলেগ জেগাত বিদেশতো থাকিব পাৰে বা ইণ্ডিয়াৰ বেলেগ জেগাতো থাকিব পাৰে তেওঁৰ কাৰণেও কিন্তু ইয়াতে ভাবিয়েই এক্সেছ বাৰত কিন্তু তোমাৰ যিবিলাক যেনেকে এক্সেছ বাৰ্ছ বা ফাউণ্ডেশ্যন ক্লাছত সেইবিলাকত নাই কিন্তু ওপৰত এটা ক্লাছ আছে যিটো কোৱা হৈছে চিম্ফনী অফ পচিবিলিটিজ চিম্ফনী অফ পচিবিলিটিজ সেই ক্লাছটো তুমি এটেণ্ড কৰিলে তুমি তেতিয়া ডিষ্টেঞ্চ দিব পাৰিবা এতিয়া তোমাৰ এই বস্তুখিনি শুনি পেলাই যিখিনি কথা আমি পাতি আছো সেইখিনি শুনি পেলাই হয়তো মন যাব যে এক্সেছ বাৰ জানো বা ভালকে জানো এক্সেক্টলি ভালকে শিকো তেতিয়াহ'লে তোমাৰ এনেকুৱা ৰিচেণ্টলি কিবা ক্লাছ আছে নেকি যে প্ৰত্যেক মাহত ইমান তাৰিখৰ পৰা আচলতে যিহেতু বহুতে কয় যে চাকৰি কৰা মানুহ বহুত থাকে চ' মাজতে মই ঠিক কৰিছোঁ যে ছেকেণ্ড ছেটাৰডে ফ'ৰ্থ ছেটাৰডে এই দুটাত মই ক্লাছ ল'ম আৰু যদি কোনোবাই মোক যোগাযোগ কৰিব বিচাৰে তেন্তে তেওঁলোকে মোক যোগাযোগ কৰিব পাৰে তেওঁলোকে মোক ফোন কৰিব পাৰে আৰু যিহেতু মোৰ কেতিয়াবা ফেচবুকত তেওঁলোকে মোক বিচাৰিলেও পাব আৰু মই ওপেন ডি টিভিত মই দিওঁৱেই মোৰ নাম্বাৰটো দিয়ে দিয়া নাম্বাৰটো হৈছে 9864011360 9864011360 এই নম্বৰটোত তেওঁলোকে মোক যোগাযোগ কৰিলে তেওঁলোকে পোনপটীয়া মূলত কথা পাতিব পাৰিব আৰু যদি কেনেবাকৈ মই ক'ৰবাত ব্যস্ত থাকোঁ মোক হোৱাটছআপ কৰিব পাৰে তেওঁলোকে আৰু যদি আৰু জানিব বিচাৰে তেতিয়া হয়তো মই লিংকবিলাক পঠাই দিম লিংকবিলাকৰ জৰিয়তে তেওঁলোকে গম পাব চাব পাৰে আৰু accessconsciousness.com এইটো ছাইট খুচৰিলেও তেওঁলোকে চব পাব এক্সেছ বাৰ যিটো ক্লাছ সেই ক্লাছটো কৰি নিজে ছেশ্যন দিব পাৰে এনে ক্লাছটো কৰাব পাৰে এক্সেক্টলি এইটো এটা মানুহৰ কাৰণে এটা খুব ৰাস্তা এটা খুব সুন্দৰ ৰাস্তা এটা খোল খাব কাৰণ প্ৰথম ক্লাছটো কৰাৰ লগে লগে তেওঁ এখন চাৰ্টিফিকেট পাব এখন ইণ্টাৰনেশ্যনেল চাৰ্টিফিকেট পাব কাৰণ বস্তুটো যিহেতু আমেৰিকাৰ পৰা আৰম্ভ হৈছে আৰু সেইটো মই কৈছোঁ যে তোমাৰ গেৰী ডগলাছ হৈছে আমাৰ ইয়াৰ ফাউণ্ডাৰ চ' তেওঁ এনেকুৱা সুবিধা এটা কৰি থৈছে যে ধৰি লোৱা এতিয়া তুমি যদি মোৰ পৰা ক্লাছটো কৰা চ' এখন চাৰ্টিফিকেট তুমি পাবা আৰু তাৰপিছত 20-25টা ছেশ্যন তুমি কাৰোবাৰ ওপৰত প্ৰেক্টিছ কৰাৰ পিছত তুমি কিন্তু ইউ আৰ এলিজিবল টু আৰ্ণ মানি তাৰপিছত তুমি ছেশ্যনছ দিও তুমি ইনকাম কৰিব পাৰা বুজি পাইছা তুমি যদি একো কৰা নাই তুমি আৰু তোমাক এটা ইনকামৰ ৰাস্তা লাগে তুমি ঘৰতে তুমি ছেশ্যনছ দিব পাৰা যেনেকৈ মানুহে বিউটি পাৰ্লাৰলৈ যায় ঠিক তেনেকৈ তুমি ঘৰলৈ মাতি তুমি ছেশ্যনছ দিব পাৰা আৰু ছেশ্যনছটো দিয়াৰ পিছত মানুহে তোমাক পে' কৰিব আচ্ছা আৰু এটা এটা ছেশ্যনত বাহিৰত বহুত বেছি এক্সপেঞ্চিভ কিন্তু আমাৰ এতিয়া যিসকলে হেৰি কৰিছে মানে লৈছে বা দিছে তেওঁলোকে যিটোত কমফৰ্টেবল ফিল কৰে যে বোলে মই ইমানখিনিয়ে পইচা ল'ম তেওঁলোকে কথা পাতি ল'লে হ'ল আচ্ছা সেইটো মানে কোনো ফিক্স এমাউণ্ট নহয় ফিক্স এমাউণ্ট নিজৰ যিটো সেইটো নিজে এটা হেৰি কৰি ল'লে হ'ল এনেই খুবেই এক্সপেঞ্চিভ 5-6,000 এটা ছেশ্যন এক ঘণ্টা ছেশ্যনৰ কাৰণে লোৱা হয় কিন্তু যদি তুমি ধৰি লোৱা নতুন তোমাৰ হয়তো অভিজ্ঞতা বহুত হোৱা নাই তেতিয়া তুমি এটা নমিনেল ৰেট দিওঁ সেইটো তোমাৰ ওপৰত 2,000-3,000 তুমি দিব পাৰা আৰু ৰিজাল্ট পালে মানুহ তোমাৰ ওচৰলৈ আহিবই এতিয়া সেইটো এক্সেছ বাৰ মানে সেই চাৰ্টিফিকেটখন প্ৰথম ল'ব লাগিব সেই ক্লাছটো কৰিলেই চাৰ্টিফিকেটখন পাব আৰু যিসকলে ফাউণ্ডেশ্যন ক্লাছটো কৰে সেই চাৰ্টিফিকেটখন পোৱাৰ পিছত ফাউণ্ডেশ্যন ক্লাছটো কৰিব লাগিব নহয় নহয় সেইটো ফাউণ্ডেশ্যনটো চাৰিদিনীয়া ক্লাছ হয় আৰু চাৰিদিনীয়াৰ পিছতো তেওঁলোকে সেইটো চাৰ্টিফিকেটখন পাব তেতিয়া তেওঁলোকৰ হাতত দুটা বিদ্যা এটাটো বাৰ্ছ আৰু লগতে বডি প্ৰচেছ কোনোবা যেতিয়া আহিব তেওঁ মূৰত সেই এক্সেছ বাৰ ছেশ্যনো দিব পাৰে আৰু লগতে বডি প্ৰচেছ দিব পাৰে মই তোমাক এইখিনিতে আৰু এটা উদাহৰণ দিব খুজিছোঁ যে এজন মানুহ সেইটো এটা দেলহিৰ কাহিনী তেখেতৰ ব্ৰেইন ষ্ট্ৰক হৈছিলে ষ্ট্ৰক হৈ পেলাই তেওঁৰ অকণমান পেৰালাইচিছ হৈ গ'ল আৰু তেওঁ কথা ক'ব পৰা নাছিলে কথাটো একদম বন্ধ হৈ গ'ল তাৰপিছত এগৰাকীয়ে তেওঁক বাৰ ছেশ্যন আৰু বডি প্ৰচেছ দিয়াৰ দুদিনৰ পিছত তেওঁ মাত ওলাই গ'ল আৰু তিনিদিনৰ দিনাখন তেওঁ খোজকাঢ়িব পাৰিলে আৰু এতিয়া তেখেত হি ইজ বেক টু ৱৰ্ক বুজি পাইছা চ' মই তাকে কৈছোঁ যেতিয়ালৈকে মানুহ নাহে তেতিয়ালৈকে মানুহে বুজি নাপাব কিন্তু আহিলে
বুঝি পাব নিশ্চয় মানুহৰ লাইফ চেঞ্জ হ'ব আৰু এতিয়া মই তনুজাবাৰ লগতে কিমান দিনৰ পৰা এক্সেছ কথা পাতি আছো হয় আৰু মই খুব ধুনিয়াকে গিফট এটাও কৰা হৈছে গিফট এটাও কৰা হেতু লব পৰা নাই এটো মই কি কম এতিয়া লগতে ভাবিছো তুমি অতি হুনকালে আহা আৰু তোমাক আজি কেটামান কেয়ারিং ষ্টেপেন শিকাই দিব লাগিব যাতে তুমি অতি হুনকালে আহি পেলাই ক্লাছটো কৰিব পৰা সেই ৰাস্তাটো যাতে খুল খাই যায় ঠিক আছে তনুজাবাৰ বিৰাট ভাল লাগিলে কথাখিনি জানিলোঁ আৰু মই মোৰতো লাগেই যে যেতিয়াই লগ পাওঁ তেতিয়াই মই কৰোঁ কথাখিনি শুনি মেজিক ইমান মিৰাকল হৈ আছে শুনি ভাল লাগে আৰু এই মেজিকটো একদম আচলতে মিছা নহয় এই মেজিকটো 100% সঁচা আৰু মোৰ ল'বলৈ কিহৰ কাৰণে সেই ব্লকেজটো এতিয়া খুলিব লাগিব তুমিয়ে একজেক্টলি আৰু তোমাৰ আজি তুমি নিজে গম পালা তোমাৰ যিটো বিষ আছিলে তুমি ডিঙিটো ঘূৰাব পৰা নাই এতিয়া মই ধুনীয়াকৈ ডিঙি ঘূৰাই কথা পাতি আছো ঠিক আছে থেংক ইউ সেইটোৰ কাৰণে আৰু ধুনীয়া ধুনীয়া ইনফৰমেশ্যন দিলা তোমাক বহুত ধন্যবাদ কাৰণ তোমাৰ জৰিয়তে আজি যথেষ্টখিনি মানুহে গম পাইছে অবাউট এক্সেছ পাৰ্চ থেংক ইউ ছ' মাছ থেংক ইউ আৰু আকৌ এবাৰ হেপী নিউ ইয়েৰ হেপী নিউ ইয়েৰ টু ইউ টু থেংক ইউ আৰু প্ৰিয় দৰ্শক ইয়াৰ লগে লগে সময় হৈছে শ্ৰীময় আজিৰ খণ্ডৰ পৰা বিদায় লোৱাৰ নমস্কাৰ